নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ 10টাকে জিকে কুৱেশ্যন লৈ আহিছো যদিহে আপুনি মোৰ আগৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহলে ভিডিঅ'ৰ তলত ডেসক্ৰিপচনতে তাৰ প্লেলিষ্টৰ লিংকটো পাই যাব তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকলৈ আগবঢ়োৱা 11 নম্বৰ প্ৰশ্নটো হৈছে মাৰাঠা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ চাৰিটাকে অপচন দিয়া আছে ইয়াৰ শুদ্ধটো বহুতে কমেন্ট কৰি জনাইছে ইয়াৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ A ছত্ৰপতি শিৱাজী মনত ৰাখিব মাৰাঠা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক হৈছে ছত্ৰপতি শিৱাজী এতিয়া বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়িছো আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে ইডুক্কি জলবিদ্যুৎ প্ৰকল্প কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে কেৰালা হিমাচল অৰুণাচল আৰু কৰ্ণাটক এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ A কেৰালা ইডুক্কি জলবিদ্যুৎ প্ৰকল্প কেৰালা ৰাজ্যত অৱস্থিত আৰু ই পেৰিয়াল নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে নেক্সট কুৱেশ্যন নম্বৰ 2 শৈলভদ্ৰৰ কাৰ চন্দ্ৰৰ নাম ইয়াত চাৰিটাকে অপচন দিয়া আছে ইয়াত চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ B ৰেৱতী মোহন দত্ত চৌধুৰী মনত ৰাখিব শৈলভদ্ৰৰ কাৰ চন্দ্ৰৰ নাম ৰেৱতী মোহন দত্ত চৌধুৰী খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো নেক্সট কুৱেশ্যন নম্বৰ 3 সত্যনাথ বৰাৰ চন্দ্ৰৰ নাম কি এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ C এজন অসমীয়া মনত ৰাখিব সত্যনাথ বৰাৰ চন্দ্ৰৰ নাম হৈছে এজন অসমীয়া নেক্সট কুৱেশ্যন নম্বৰ 4 আনব্ৰেকেবল কাৰ আত্মজীৱনী ইয়াৰ অপচনসমূহ হৈছে মেৰী কম বিকাশ কৃষ্ণ দাস মিলখা সিং আৰু সানিয়া মিৰ্জা এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ A মেৰী কম মনত ৰাখিব আনব্ৰেকেবল মেৰী কমৰ আত্মজীৱনী নেক্সট কুৱেশ্যন নম্বৰ 5 সংবিধান সভাই কেতিয়া ৰাষ্ট্ৰীয় সংগীত গ্ৰহণ কৰিছিল ইয়াৰ অপচনসমূহ হৈছে 25 জানুৱাৰী 1950 26 জানুৱাৰী 1950 24 জানুৱাৰী 1950 আৰু 29 জানুৱাৰী 1950 চনত এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ C 24 জানুৱাৰী 1950 চনত এইখিনিতে এইটো কথা মন কৰিব যে ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মন অধি কোনে ৰচনা কৰিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে ৰচনা কৰিছিল মনত ৰাখিব আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ইমানলৈকে চাই আছে তেনেহলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যদি চেনেললৈ প্ৰথমবাৰলৈ আহিছে আগলৈ যদি এনে ধৰণৰ জিকে ভিডিঅ'সমূহ চাই থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো নেক্সট কুৱেশ্যন নম্বৰ 6 ব্লেক ফৰেষ্ট পৰ্বতমালা ক'ত অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে ফ্ৰান্স জাৰ্মানী ইউক্ৰেইন আৰু ৰাছিয়া এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ B জাৰ্মানী মনত ৰাখিব ব্লেক ফৰেষ্ট পৰ্বতমালা জাৰ্মানীত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ 7 অসম প্ৰদেশ কংগ্ৰেছ কমিটি কেতিয়া গঠন কৰা হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1920 চনত 1921 চনত 1922 চনত আৰু 1923 চনত ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ B 1921 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটি 1921 চনত গঠন কৰা হৈছিল এইখিনিতে আপোনালোকে নোট ডাউন কৰিবলগীয়া কথাখিনি হ'ল যে 1921 চনত ছবিলাল উপাধ্যায়ৰ পৌৰাহিত্যত আসাম এছ'চিয়েশ্যনক অসম প্ৰদেশ কংগ্ৰেছ কমিটিলৈ ৰূপান্তৰ কৰা হৈছিল আৰু সেই সময়ত প্ৰথম সভাপতি আছিল কুলধৰ চলিহা আৰু প্ৰথম সম্পাদক আছিল নবীন চন্দ্ৰ বৰদলৈ আৰু প্ৰথম আনুষ্ঠানিকভাৱে নিৰ্বাচিত সভাপতি আছিল বিষ্ণুৰাম মেধি এইখিনি আপোনালোকক খুবেই গুৰুত্বপূৰ্ণ নোট কৰি ৰাখিব এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো নেক্সট কুৱেশ্যন নম্বৰ 8 আহোমৰ শেষ ৰজাজন কোন আছিল ইয়াৰ অপচনসমূহ হৈছে চন্দ্ৰকান্ত সিংহ কমলেশ্বৰ সিংহ পুৰন্দৰ সিংহ আৰু যোগেশ্বৰ সিংহ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ C পুৰন্দৰ সিংহ মনত ৰাখিব আহোমৰ শেষ ৰজাজনৰ নাম হৈছে পুৰন্দৰ সিংহ নেক্সট কুৱেশ্যন নম্বৰ 9 ভাৰতৰ আটাইতকৈ শুকান অঞ্চল কোনটো এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ C জয়সলমেৰ ভাৰতৰ আটাইতকৈ শুকান অঞ্চলটো হৈছে জয়সলমেৰ আমাৰ লাষ্ট কুৱেশ্যনটো আগবাঢ়িছো লাষ্ট কুৱেশ্যনটো হৈছে মটক ৰাজ্যৰ প্ৰথম শাসক কোন আছিল এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হ'ব অপচন নম্বৰ A সৰ্বানন্দ সিংহ মনত ৰাখিব মটক ৰাজ্যৰ প্ৰথম শাসক আছিল সৰ্বানন্দ সিংহ
এইখিনিতে আপোনালোকক নোট কৰিবলগীয়া কথা এইখিনিয়ে যে সৰ্বানন্দ সিংহ কোন আছিলে সৰ্বানন্দ সিংহ আছিলে মোৱামৰীয়া নেতা আছিল আৰু তেওঁ মটক ৰাজ্যৰ প্ৰথম শাসকো আছিলে আৰু ইয়াৰ ৰাজধানী ক'ত আছিলে বেংমাৰাত আছিল আৰু যি বৰ্তমান অসমৰ তিনিচুকীয়া জিলাত অৱস্থিত খুবেই গুৰুত্বপূৰ্ণ হয় নোট ডাউন কৰি যাব আজি আপোনালোকলৈ আগবঢ়োৱা আমাৰ 11 নম্বৰ প্ৰশ্নটো হৈছে মাৰাঠা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াতো মই 4টাকে অপচন দি ৰাখিছোঁ ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো কোনটো হয় আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিলে যদিহে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে এনে ধৰণৰ জিকে ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো প্ৰেছ কৰি ৰাখিব আজিলৈ মই বিদায় লৈছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ জয় আই অসম